How are you today? Good. My name is Rishi Nath. I'm the official adjudicator for Guinness World Records, headquartered in London. And today I'm here to adjudicate the attempt, the largest Bihu dance. So is everyone excited? এক মিনিট মই যিসকল ফিল্ডৰ মাজত ঘূৰি আছে তেখেতসকলক নিৰ্দিষ্ট স্থানলৈ যাবলৈ অনুৰোধ জনাইছোঁ আমি এতিয়া আমাৰ সময় হৈছে অনুগ্ৰহ কৰি যিসকল মাষ্টাৰ ট্ৰেইনাৰ তাত ঘূৰি আছে সকলোকে ওলাই আহিবলৈ অনুৰোধ জনাইছোঁ আৰু এই এনাউন্সমেণ্টটো হোৱাৰ লগে লগে আমাৰ টাইম ষ্টাৰ্ট হ'ব গতিকে আপোনালোকক ময়ো এবাৰ শুভেচ্ছা দিবলৈ বিচাৰিলোঁ বিহুৰ শুভেচ্ছা বিশ্ব অভিলেখৰ বাবে শুভেচ্ছা জ্ঞাপন কৰিলোঁ Okay, I shall resume now. So if everybody could kindly stand up. Okay, just a small announcement. The number to beat for this record is 500. Do you think that all of you will be successful today? Brilliant. Okay, so we'll do a quick countdown for the dance to begin. So 5-0. And then there will be a whistle which will basically symbolize the commencement of the dance. Is that okay with everyone? So is everyone ready? All right. 5, 4, 3, 2, 1. Senai,
ফুলিলে ভেবেলি দিন দৌলতা ঐ কৈনো কৈ থাকিলে দিন উৰকে নপৰে দিন উৰকে নপৰে দিন ৰঙালী বিহুৰে দিন কথা
গেজেৰা ঐ মিনা ঘোঁৰা গেজেৰা ঐ তাৰ লগত আনিছো ঐ ফুলি তোমাৰে ঐ দেহাতি ঐ পদুমৰে পাহিতি ঐ পদুমৰে পাহিতি ঐ তোমাক মাতিম ৰূপহী বুলি ঐছে নাইতি ক'বলৈ নেপালো ক'বলৈ নেপালো মনৰে কথাটি Asuno moi tu loi batsai kaka oi tilika Mimi mama mati seleka kaka oi tilika Mimi mama mati seleka papa paline papa rumo jahate hi jola chupam koi koloi jao tolo koi rosuloi pitaya se tu loi ba sa oi igono letera khulia khubia bhuk doi letera pani he bulu hoy bhuk doi letera pani suari letera bijuli sokua mukhoni sikia ahi selemba khoroi rangoli modaror ane selemba khoroi rangoli modaror pa One, two, three, 4, 5, 6, 7, 8, 9, 10. Sit down, please.
Absolutely fantastic. That was the most mesmerizing show that I've seen till today. Thank you very much. প্ৰীতম আৰু দেৱজিৎ লাইভ শ্ব'টো হ'ব মাইক্ৰফোন লগাব দিয়ক সকলো দৰ্শকসকল আমাৰ বিহুৱা বিহুৱতীসকলৰ কাৰণে এটা ডাঙৰ হাত চাপৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমি এটা ৰেকৰ্ড ইতিমধ্যে কৰিলো ইয়াৰ পিছতে আমি লোকবাদ্যৰ আৰু এটা দ্বিতীয় ৰেকৰ্ড কৰিবলৈ গৈ আছো সকলোকে উপভোগ কৰিবলৈ আহ্বান জনাইছো এতিয়া আমি আমাৰ লোকবাদ্যৰ সৰ্ববৃহৎ সংখ্যাৰ সমাৱেশেৰে পুনৰ দ্বিতীয় ৰেকৰ্ড কৰিবলৈ আমি আগবাঢ়িছো গতিকে আমাৰ বিহুৱতীসকলক আমাৰ গেলেৰীত ভাষণ গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছো আৰু বাকী বাদ্যযন্ত্ৰীসকলক আমাৰ তেওঁলোকৰ নিজৰ নিজৰ স্থান ল'বৰ কাৰণে আহ্বান জনাইছো বহাগ মানেই ৰং বহাগ মানেই হেঁপাহ বহাগ মানেই সুখৰ সমাহাৰ